আলফাসারিনর সদস্যর উপর বলাৎকার অভিযোগ। আলফা হয় বলে কেছে, কাকো হালা চালা নকবি, আমি খাম আর গুছি যাম বলে কলে। অভিযোগ নস্যাত করলে সেনাধ্যক্ষ পরেশ বড়ুয়াই। সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনর কোনো সদস্যই জড়িত নাই। আঠ মে নিশা সোনারীত সংঘটিত হয়েছিল জঘন্য ঘটনাটো। নিশা এক বজাত ঘর দুয়ারত ঢকিয়াইছিল দুই দুর্বৃত্তই। দাবি ধমকি দি দুয়ার খুলিবলৈ বাধ্য করেছিল গৃহস্থক। ভিতরলৈ সোমাই অহা দুই অস্ত্রধারী যুবকে পণবন্দী করেছিল ভুক্তভোগী যুবতীর ককায়েকক। তেতিয়া মই যেতিয়া খোলা নাই থিয় আছে, তেতিয়া সি আহি পিনে মোক কৈছে, তই থিয় আছ কেলে দুৱাৰখন খোল বুলি ক'লে। মই দুৱাৰখন খুলি দিলোঁ। খুলি দিয়াৰ পিছত সিহঁতি সোমালে মোক ডাইৰেক্ট ইয়াত বুকত এখন বন্দুক নি পিনে চকী এখন বহাই দিলে। বহাই দিয়াৰ পিছত তই ইয়াৰ পৰা উঠিবি নাই, হালা নকৰিবি, নহ'লে তোক মাৰিম, আৰু ঘৰ চবৰ মানুহ কৈ চুপচাপ থাকিব লাগিব বুলি ক'লে। তাৰ পাছতেই দুগৰাকী ভনীয়েকৰ সৈতে শুই থকা যুৱতীক দাঙি আনি আন এটা কোঠাত বলাৎকাৰ কৰিলে এটা অস্ত্ৰধাৰী যুৱকে। তাৰপিছত মোক কৈছে চিঞৰিলে মাৰিম বুলি ক'লে। তাৰপিছত মই চিঞৰ বাখৰ নকৰিলোঁ। বলাৎকাৰৰ পাছত নিশা ডেৰ বজাত ভুক্তভোগীক ভাত ৰান্ধিবলৈ আদেশ দি বাহিৰত থকা কেইজনমান সতীৰ্থক মাতিবলৈ ওলাই গ'ল দুই অস্ত্ৰধাৰী। দুৰ্বৃত্ত কেইটা আঁতৰি যোৱাৰ সুযোগ লৈ মুহূৰ্ততে পিছ দুৱাৰেদি পলায়ন কৰিলে ভুক্তভোগীৰ লগতে ঘৰৰ সকলো সদস্য। সিহঁতি ক'লে এতিয়া ভাত সিজাব লাগিব, চব্জি সিজাব লাগিব বুলি ক'লে। মই ক'লোঁ সিজাই দিম, আপুনি আপোনালোকে যোৱা বুলি ক'লোঁ। সিহঁতি বাহিৰত কোন কোন আছিলে সিহঁতক মাতিবলৈ আহিলে। মই উঠি আৰু দাদাক ক'লোঁ ব'ল আমি পলাই যাম বুলি ক'লোঁ। পিছফালে দৰ্জাটো খুলি আৰু আমি খুৰা ঘৰলৈ পলাই গ'লোঁ। 9 মে'ৰ পুৱাই বলাৎকাৰৰ কথাটো ৰাষ্ট্ৰ হৈ পৰিল সমগ্ৰ অঞ্চলত। অভিযোগ উঠিল আলফা স্বাধীনৰ সদস্যৰ ওপৰত। তেখেতলোক নিজকে আলফা সদস্য বুলি পৰিচয় দি ছোৱালীজনীক নিৰ্যাতন চলাইছে, ধৰ্ষণ কৰিছে বুলি ছোৱালীজনীয়ে কৈছে। ককায়েকে দুই অভিযুক্তক আলফা স্বাধীনৰ সদস্য বুলি কোৱাৰ বিপৰীতে ভুক্তভোগীয়ে দিলে বিপৰীত ভাষ্য। বন্দুক দেখা নাই, খালি হাতৰ হাত কিবা এটা ধৰিছিলে। কিবা আলফা বুলি কৈছে নেকি? এবোৰ মোক কোৱা নাই। সাপেক্ষাতি আৰক্ষীয়ে বলাৎকাৰৰ বলি হোৱা যুৱতীৰ স্বাস্থ্য পৰীক্ষা কৰি তদন্ত আৰম্ভ কৰাৰ সময়তেই ঘটনা সম্পৰ্কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই। তেওঁৰ মতে ই আৰক্ষী আৰু সেনা বাহিনীৰ চক্ৰান্ত। ভাৰতীয় দখলদাৰী বাহিনীৰ লগতে অসমৰ এছাম হিন্দী নদী আৰক্ষী বিষয়া এতিয়া অপেক্ষা সাপেক্ষাতি আৰক্ষীৰ তদন্তলৈ। তদন্ততহে স্পষ্ট হ'ব ঘটনাৰ প্ৰকৃত সত্যতা। সোণাৰীৰ পৰা হানচেং কোঁৱৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।